নমস্কাৰ আপোনালোকে চাই আছে SPM স্পটলাইট য'ত আমি আপোনালোকলৈ আগবঢ়াওঁ অগণন সফলতাৰ অনুপ্ৰেৰণাদায়ক কাহিনী আৰু আজি আমাৰ মাজত আছে মৃদুস্মিতা ৰায় যোনে ACS ৰেংক 6 দখল কৰিবলৈ অৰ্জন কৰিবলৈ সক্ষম হৈছে APSCত উত্তীৰ্ণ হোৱাৰ পিছত তেওঁ আজি আমাৰ মাজত আপোনালোকৰ লগত তেওঁৰ গোটেই জাৰ্নিটো শ্বেয়াৰ কৰিব তেওঁ ইয়াৰে আগত দিল্লী ইউনিভাৰ্চিটিৰ পৰা বেচেলাৰ্ছ কৰিছিলে আৰু কটন ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ্ছো কৰিছে দিল্লীত তেওঁ গোল্ড মেডেলিষ্টো আছিলে সোশিয়োলজি ডিপাৰ্টমেণ্টৰ মেট্ৰিক কলেজৰ আৰু তাৰে লগতে APSCত কি ধৰণে উত্তীৰ্ণ হ'ল কি ধৰণে প্ৰস্তুতি কৰিছিলে আৰু গোটেই যাত্ৰাটো আপোনালোকলৈ আজি মুকলি কৰিব মৃদুস্মিতা আই ওয়েলকাম ইউ টু SPM স্পটলাইট Thank you for having me today. Yeah. গতিকে তোমাৰ যদি আৰম্ভণিটো কৰোঁ জাৰ্নিটোতো দীঘলীয়া আছিল গোটেই জাৰ্নিটোৰ বিষয়ে আমি জানিম আজি কিন্তু ৰিজাল্টৰ যিটো দিন এটা খুবেই ল্যান্ডমাৰ্ক দিন বুলি ক'ব লাগিব কাৰণ কি গোটেই জীৱনটো আমাৰ সলনি হৈ যায় আৰু বহুতো ছাত্ৰ-ছাত্ৰীয়ে এই দিনটোৰ বাবে বাট চাই থাকে নহয় নে কাৰণ কি APSCৰ লিষ্টৰ যি হলি PDF বুলি কয় তাতে নিজৰ নামটো দেখিবলৈ পোৱা এটা খুবেই এটা সুখৰ দিন তোমাৰ সেই দিনটোৰ কি স্মৃতি আজি আছে I remember it very clearly. যেহেতু ইমান ডাঙৰ দিন হয় so but actually it also a funny story যদি হেতু এটা এংগেলেৰে চাব যাওঁ actually সেইদিনাখন on 5th March I was appearing for an interview for an internship তাৰপিছত মই ইণ্টাৰভিউটোত গ'লোঁ in the morning ইণ্টাৰভিউটো দিলোঁ and I got selected মোক ক'লে যে তুমি মানডেৰ পৰা জইন কৰিব পাৰিবা আজি জাষ্ট তুমি কিছুমান ডকুমেণ্টছ চাই যোৱা and I was going through some documents অফিচত তাৰপিছত সেইখিনি মোমেণ্টতে মোৰ ফ্ৰেণ্ড এজনৰ কল আহিলে ফ্ৰম কটন মোক কল কৰি সি মোক কংগ্ৰেটছ বুলি ক'লে এণ্ড আই গট ছাৰপ্ৰাইজ মোক কিহৰ কাৰণে ফাৰ্ষ্ট অফ অল সি কংগ্ৰেটছ মানে ইণ্টাৰভিউটোলৈ আহি থকা পৰ্যায়ত তোমাৰ বন্ধু এজনে ফোন কৰিলে তোমাক নহয় আই কমপ্লিটেড দ্য ইণ্টাৰভিউ আই গিভ দ্য ইণ্টাৰভিউ দিলোঁ আই গট ছিলেক্টেড তাতো চিলেকশ্যন হৈ গৈছিলে হ'ল এণ্ড আই ৱাজ টল্ড তুমি মানডেৰ পৰা আহিব পাৰিবা আজি খালি কিছুমান ডকুমেণ্টছ চাই যোৱা এণ্ড মই সেইখিনি সময়ত কিছুমান ডকুমেণ্টছ চাই আছিলোঁ অফিচটোতে চাই আছিলোঁ সেইখিনি মোমেণ্টতে মোৰ লগৰ এজনে মোক কল কৰিলে ফ্ৰম কটন মোক ফোন কৰিয়ে এনেকৈ ক'লে যে কংগ্ৰেটছ বুলি মই ধৰিব পৰা নাই ফাৰ্ষ্টত সি মোক কিহৰ কাৰণে মানে উইছ কৰি আছে এণ্ড দেন মই তাক সুধিলোঁ মানে কিহৰ কাৰণে সি মোক ষ্টিল একো কোৱা নাই এনেকৈ কৈছে তোমাৰ ওলাই গ'ল এণ্ড আই ৱাজ কনফিউজ কিহৰ বিষয়ে কথা কৈ আছে অল অফ এ ছাডেন তাৰপিছত মোক ক'লে তোমাৰ এইবাৰ APSC ৰেংক 6 তুমি পাইছা দিয়া এণ্ড আই ৱাজ লাইক ফাৰ্ষ্টত মই ভাবিছোঁ সি মোৰ কিবা এটা প্ৰেংক কৰিছে বিকজ মোৰ একদম এক্সপেক্ট কৰা নাছিলোঁ মানে সোনকালে যে ৰিজাল্টটো দিব ফাৰ্ষ্ট অফ অল এণ্ড তাৰপিছত মই তাক ক'লোঁ ঠিক আছে ৰ'বাচোন তাক এনেকৈ মই ফোনটো হোল্ডত থৈ আই চেক মাই হোৱাটছএপ তাতে দেখিছোঁ বহুত এনেকৈ PDF আহিছে গ্ৰুপবোৰত মই PDFটো চেক কৰিলোঁ PDF চেক কৰোঁতে আই চ মাই ৰোল নম্বৰ আই ৰিমেম্বাৰ মাই ৰোল নম্বৰ প্ৰপাৰলি আৰু পূৰা সেইটো মানে মনত আছে তথাপিও মানে আউট অফ নাৰ্ভাছনেছ মই মোৰ এডমিট কাৰ্ডখন উলিয়াই এবাৰ চেক এইটোৱে হয়নে মোৰ ৰোল নম্বৰ দেন যেতিয়া মানে এটা মানে শান্তি হ'ল যে দ্যাটছ মাই ৰোল নম্বৰ অভাৰ দ্য PDF তেতিয়া মানে গম পালোঁ মানে পাইছোঁ মই এণ্ড আই ছাডেনলি মই তাক ক'লোঁ ঠিক আছে তোমাক মই অলপ পিছত কল কৰি আছোঁ আই কল মাই মম আই কল মাই চিষ্টাৰ এণ্ড দে ৱাৰ লাইক ৰিয়েলি হেপী মই নিজে পেনিক কৰিছোঁ ফাৰ্ষ্ট অফ অল পেনিক আউট অফ হেপিনেছ কিন্তু দেই মানে একদম কপি মা ৰিজাল্ট দিছে মা ভয় খালে ফাৰ্ষ্টত ওলালে নে নাই বা কিবা হ'ল তাৰপিছত যেতিয়া মানে ক'লোঁ APSC ডেট টু ৰেংক 6 অভিয়াছলি অভাৰ জয়ড আৰু সেইটোৰ একো মানে তেনেকৈ হাউ টু ফৰ্ম ৱৰ্ডছ সেইটো পইণ্টত মানে তেনেকুৱা এটা ফিল হৈছিলে আচ্ছা গতিকে তাৰে পিছত উভতি গ'লা ঘৰলৈ নে পাৰ্টি কৰিবলৈ আৰম্ভ কৰিলা তাৰ বন্ধু বৰ্গৰ লগতে নাই মায়ে কৈছে জল্দি ঘৰ আহা যিমান পাৰা মই সেইদিনাখন অন 5th মোৰ মামাৰ ঘৰ ইয়াত যিহেতু মোৰ এজনী মাহী নুনমাটিত থাকে কৈছে আজি ৰাতি আমি গৈ আছোঁ সৰুকৈ হ'লেও এটা মানে পাৰ্টি বুলি ক'ম নে খানা টাইপৰ আৰু মানে ডিনাৰ কৰিম তুমি কালিহে যাবা মই কৈছে ফাইন ঠিক আছে মই আজি আছোঁ মাহীহঁত আহিলে ৰাতি এনে এটা সৰু মানে ডিনাৰ টাইপৰ হ'ল দেন নেক্সট গুৱাহাটীতে এনে হোম টাউন ক'ত আছিলে মোৰ গোৱালপাৰা দুধনৈ হয় তো পঢ়া শুনা স্কুলিং গুৱাহাটীত নে গোৱালপাৰাত মোৰ স্কুলিং সিন্স ক্লাছ KG 1ৰ পৰা ক্লাছ 10লৈকে নিৰ্মল ইংলিছ হাইস্কুল ডামৰা দুধনৈ দেন 11-12 মহৰ্ষি বিদ্যা মন্দিৰ বৰসজাই গুৱাহাটীত তাৰপিছত বেচেলাৰ্ছ কৰিলোঁ ফ্ৰম মেট্ৰিক কলেজ দিল্লী ইউনিভাৰ্চিটি এণ্ড দেন মাষ্টাৰ্ছ ফ্ৰম কটন ইউনিভাৰ্চিটি আচ্ছা মাষ্টাৰ্ছ কৰিলা কটনৰ পৰা অসমলৈ উভতি আহিলোঁ দিল্লীৰ সময়ছোৱাৰ কথা যদি আমি পাতোঁ কোৱা হয় যে দিল্লী ইউনিভাৰ্চিটিত UPSCৰ বাবে এটা খুব ভাল পৰিৱেশ পোৱা যায় কথা আমি গমো পোৱা যায় বা অসমত যিটো পৰিৱেশ নাই সেইটো দিল্লীত পোৱা যায় তোমাৰ অভিজ্ঞতাটো কেনেকুৱা দিল্লী ইউনিভাৰ্চিটি মই দিল্লীত গৈছিলোঁ ইন দ্য ইয়াৰ 2018
ওকে 2018 মই গৈছিলোঁ ফৰ মাই বেচেলাৰ্ছ তেতিয়া মই আছিলোঁ সত্যনিকেতন বুলি এৰিয়া তাত এৰিয়াটো মানে সেইখিনি এৰিয়াত মোৰ পিজিৰ লগতে কাষতে আপোনাৰ চাণক্যখন আছিলে চ' আই কুড চি ষ্টুডেণ্টছ কামিং আউট গোয়িং আউট মানে দেন আৰু দিল্লীত everyone knows এটা civil service বুলি civil মানে UPSC APSC বা যিকোনো civil service বুলি ক'লে automatically Delhi comes into our mind that Delhi is a perfect place for that তো তেতিয়া যেতিয়া মানে কলেজ গ'লো and I made friends সিহঁতেও মানে ক'লে আমাৰো মানে civil serviceত মন এটা সেইটো atmosphere পাই গ'লো যে ঠিক আছে কেনেকৈ কৰিব লাগে first of all তেতিয়ালৈকে even though it was always in my head যে মই civil service কৰিম but ইমান এটা strong আৰু যেটা আহা নাই যে এতিয়াৰ পৰা পঢ়িম বা কিবা এটা যেতিয়া মই দিল্লীত গ'ল তেতিয়াৰ পৰা মানে এইটো এটা মেণ্টেলিটি ফৰ্ম হৈ গ'ল যে মই এনেকৈ পঢ়িব লাগিব এইটো কৰিলে ভাল হ'ব সেইটো কৰিলে ভাল হ'ব চ' ইট ৱাজ দিল্লী উইচ ফৰ্ম কাইণ্ড অফ এ মেণ্টেলিটি মানে য'ত মানে এটা এনকাৰেজমেণ্ট দিছে যে পঢ়া মানে ভালকৈ পঢ়া ইফ ইউ ৱান্ট টু গেট ইন টু দিছ চ' সেইটো নিজ চকুৰে দেখিবলৈ পাইছিলা কি ধৰণে প্ৰস্তুতি কৰি আছে বহুতে আৰু হয়তো চাগে নিজেও এটা মটিভেশ্যন পাইছিলা যে মোৰো কৰিবলৈ মন আছে ৰাইট চ' সঠিকভাৱে মানে আৰম্ভণিটো কেতিয়া হ'ল দিল্লীতে আৰম্ভণি কৰিলা প্ৰিপেৰেশ্যনৰ নে কটনলৈ উভতি আহি কিনে কৰিলা কি ধৰণে মানে টাইমলাইনটো আমি কম যদি ল'ব বিচাৰিছোঁ তোমাৰ বিষয়ে অ'কে চ' 2021ত আই এপিয়াৰ্ড ফৰ UPSC তেতিয়াত আই ষ্টাৰ্টেড লাইক preparing it by myself দিল্লীত থাকোঁতে নহয় 2020ত I completed my bachelor's ঘৰ আহি I started preparing তাৰপিছত সেইটো পইণ্টত I couldn't clear UPSC তাৰপিছত মই মাষ্টাৰ্ছ থাকোঁতে I was মানে প্ৰথমতে ভাবিছিলোঁ মাষ্টাৰ্ছ কমপ্লিট কৰি মেলি কোচিং লৈ মানে মই দি দিম APSC দিম বাট এটা পইণ্টত মানে কেনেকুৱা হ'ল যেতিয়া 2022 CC মানে আহিলে নটিফিকেশ্যন কেনেকৈ ক'ম মানে ফ্ৰেণ্ডছবোৰে ক'লে মানে মই কি ক'লোঁ মোৰ চাৰ্কেলটোত মানে বহুতেই এইটোতে মানে মন APSC মানে মন হয় চ' সিহঁতেও ক'লে দি চাওঁ আই ৱাজ নট ৱেল প্ৰিপেয়াৰ্ড সেইখিনি সময়ত বাট ষ্টিল মই এবাৰ হ'লেও দিম আৰু এইটো দি চাম বুলি ভাবিলোঁ দেন এইটো মই কেনেকৈ ক'ম ইট ৱাজ লাইক এটা ছাইডেৰে চাব গ'লে মোৰ ফাৰ্ষ্ট এটেম্পটো তেনেকৈ গুচি গ'ল বা এটা পইণ্টত মানে যোনটো ইফ আই চি দ্য গুড ছাইড অফ ইট মোৰ এনেকুৱা ফিল হয় মই যেতিয়া 2020ত এপিয়াৰ হৈছিলোঁ ইট গেভ মি এ চেন্স অফ কনফিডেঞ্চ about the exam কি মই পাৰিম বিকজ মোৰ CSET লৈ মই এটা মোৰ নাৰ্ভাছনেছ আছিলে মই ইমান মেথছত ইমান এটা মই মানে কিমান এনেকৈ ক'ম অলপমান উইকনেছ এটা আছে মোৰ মেথছত CSET অভাৰঅল ইটছ দ্য মেথছ পাৰ্ট তো তেতিয়া মানে যেতিয়া CSETখন দিলোঁ মই 2022ত আগে ভাগেও PYQs কৰিছোঁ বাট ষ্টিল যেতিয়া সেইটো এটা এক্সাম এটমছফিয়াৰ লৈ CSETখন দিলোঁ এটা কনফিডেঞ্চ গেইন হ'ল যে নাই CSETখন যদি মই ভালকৈ প্ৰেক্টিছ কৰোঁ বা এটা যদি মানে গাইডেঞ্চ লওঁ ইন ফৰ্ম অফ কোচিং তেতিয়া মই পাৰিম চ' তেনেকৈ CC 2022 মানে ফাৰ্ষ্ট এটেম্প্ট আছিলে APSC ফাৰ্ষ্ট এটেম্প্ট APSC ফাৰ্ষ্ট এটেম্পত ফলাফল কি হ'ল ফলাফল I couldn't even clear the prelims APSC ফাৰ্ষ্ট এটেম্পটত প্ৰিলিমছো ক্ৰেক নকৰি ছেকেণ্ড এটেম্পটত ডাইৰেক্ট ACS ৰেংক 6 মানে এনেকুৱা দেখা পোৱা যায় যে প্ৰথমে প্ৰিলিমছ পাছ কৰিলোঁ তাৰপিছত মেইনছ পাছ কৰিলোঁ তাৰপিছত ইণ্টাৰভিউত থাকি গ'ল তাৰ পিছতহে গৈ কিনে থাৰ্ড ফ'ৰ্থ এটেম্পটত গৈ কিনে ফাইনেল লিষ্টত নাম আহে কেনেকৈ মানে হোৱাট ডিড ইউ ডু ইন দিছ টাইম স্পেন মানে হাউ ডিড ইউ ৰিকভাৰ কি মিষ্টেক্স আইডেণ্টিফাই কৰিছিলে যে কিয় হৈ গ'ল মানে এনেকুৱা কিয় থাকি গৈছিলে যে CC আৰু ডাইৰেক্টলি নেক্সট ভেৰি ইয়েৰ কাৰণ কি বেক টু বেক নটিফিকেশ্যন আহি আছিলে APSC কেনেকৈ কৰিলা এইটো চ' যেতিয়া মোৰ 2022 প্ৰিলিমছটো ক্লিয়াৰ নহ'ল মই আৰু এক্সামটোও দিলোঁ সেইখিনি সময়ত ইমান এটা বেয়া ফিল হোৱা নাছিলে বিকজ ইট ৱাজ মাই অ'ন মিষ্টেক মই ভালকৈ প্ৰিপেয়াৰে কৰা নাই চ' মই সেইটোত বেছি ইমান এটা ভাবিটো লাভ নাছিলে যদি মই একদম 100% দি পেলাই এক্সামটো দিলোঁ হয় ষ্টিল এটা হ'লেও মানে এটা দুখ এটা লাগিলে হয় যে ইমান মানে কষ্ট কৰিলোঁ বাট একো নহ'ল বাট সেইখিনি পইণ্টত আই ৱাজ লাইক আই অ'ভাৰকেম ইট মই ভাবিছোঁ দিছোঁ একো কথা নাই এতিয়া যিহেতু মই জানো মই এইটোৱে কৰিম বা আৰু মোক কেনেকৈ কৰিব লাগে সেইখিনিও গম পালোঁ মই এতিয়া ভালকৈ দিম চ' 2023 জুলাইত মোৰ মাষ্টাৰ্ছ কমপ্লিট হ'ল 23 জুলাইত মাষ্টাৰ্ছ কমপ্লিট হ'ল এণ্ড জুলাইতে মই SPMৰ লগত মানে কোচিঙলৈ এটা এডমিশ্যন ল'লোঁ মানে মই অনলাইন লৈছিলোঁ অনলাইন মই কোচিঙৰ কাৰণে ৱৰ্কিং প্ৰফেচনেল বেটচ হয় ইভিনিং যোনটো বেটচ হয় আপোনাৰ তাৰপিছত মই জুলাই ইফ আই ৰিমেম্বাৰ ক্লিয়াৰলি
8 or 29 মোৰ ক্লাছ ষ্টাৰ্ট হৈছিলে মোৰ মনত পৰিছে তুমি working নকৰি কিনেও working professional join কৰিছিলা নহয় নে because মানে in between time to convenient আছিলে ঘৰৰ পৰা কৰিছিল মানে দুধনৈৰ পৰা এইটো ক্লাছ কৰি আছিলা অনলাইন ক্লাছ কৰিছিলো right তাৰপিছত 2023 মই মানে ভালকে একদম প্ৰপাৰ মানে লেভেলত মই প্ৰিপাৰেচন ষ্টাৰ্ট কৰিলোঁ অগষ্টৰ পৰা আই ৱাজ প্ৰিপেয়াৰিং ফৰ ইট একদম থাৰলি আৰু solely for this exam একো নাই অনলাইন ঘৰত সোমাই মেলি ইভেন there were days sometimes য'ত মই ঘৰৰ বাৰাণ্ডাৰলৈকে ওলাই নাযাওঁ yeah because I was in the room studying so তেনেকুৱা মই কি কৰিলোঁ যেহেতু মোৰ ক্লাছ ইভিনিং আছিলে মই এখন স্কেডুল বনাইছোঁ মৰ্ণিং মই ইমানটাত উঠিম দেন আফটাৰ ডেট এইখিনি এনেকৈ পঢ়িম আৰু এটা কি কৰিছিলোঁ এভৰি উইক মই এটা টু ডু লিষ্ট বনাইছিলোঁ টু ডু লিষ্ট বুলি ক'ব লাগিব ছাপ'জ মই এইটো উইকত জিঅ'গ্ৰাফীৰ এইখিনি পৰ্চন খতম কৰিম ইকনমিৰ এইখিনি পৰ্চন খতম কৰিম মানে ছাবজেক্ট ৱাইজ মই ভগাই লৈছিলোঁ এণ্ড দেন এভৰি উইক মই সেইটো কমপ্লিট কৰিছিলোঁ ছ' ডেট এটা পেচ মেইনটেইন কৰোঁ মই এখন প্লেনাৰ এখন প্লেন তাৰপিছত তেনেকৈ মই কোচিঙৰ মেটেৰিয়েলছখিনিও মানে লাহে লাহে পঢ়িব ধৰিলোঁ এটা মোৰ হেল্প কৰিছে প্ৰিভিয়াছ এটেম্পছবোৰৰ পৰা মানে I was already acknowledged with the books যোনটো ষ্টেণ্ডাৰ্ড আপুনি বুকছ বুলি যেতিয়া বুক লিষ্ট বুলি চাৰ্চ মাৰিব ছাপ'জ লক্ষ্মীকান্ত ফৰ পলিটি 𝐚𝐻𝐨𝐮𝐭 এইবোৰ মানে মোৰ এটা অলৰেডি কিছুমান বুকছ মই অলৰেডি পঢ়ি থৈ দিছোঁ চ' সেইটো মানে কেনেকুৱা হ'ল একদম ফ্ৰেছ নিউ তেনেকৈ মোৰ পঢ়িবলগীয়া নহ'ল কিন্তু ৰিভিজনত হেল্প হৈছে সেইটো লৈ মোৰ দেন মই স্কেডুলৰ হিচাপে মই পঢ়ি গ'লোঁ SPMৰ যিমানখিনি মোকতো নোটছবোৰ ঘৰলৈ পঠিয়াই দিছিলে পাৰ্চেল কৰি আৰু মই তেনেকৈ কি কৰোঁ ছাপ'জ এইটো মান্থ যদি মই ষ্টেটিক পৰ্চন মই বেলেগ বুকছৰ পৰা পঢ়োঁ ছাপ'জ জিঅ'গ্ৰাফীৰ কাৰণে দেন নেক্সট মান্থত মই SPMৰ পঢ়িম তেনেকৈ মিলাই লওঁ মানে এনেকৈ ৰিভিজনো হৈ যায় তেনেকৈ মিলাই লৈছিলোঁ ষ্টেণ্ডাৰ্ড বুকছ আৰু SPM বুক লিষ্ট দুটা মই একেলগে কৰিছিলোঁ হয় দেন তাৰপিছত অভিয়াছলি কাৰেণ্ট এফেয়াৰ্ছ এতিয়া মই কি কৰিছিলোঁ ফাৰ্ষ্টত ষ্ট্ৰেটেজিছ আৰু যিমানবোৰ ভিডিঅ'জ থাকে ইউটিউবৰ আপোনাৰ নিউজ পেপাৰ এনালাইচিছ মই ডেইলি নোটছ বনাওঁ ব্ৰিফ মানে দীঘলীয়া একো ভিডিঅ'টো চাই উঠি বনোৱা নে মানে ডাইৰেক্ট PDF খনৰ পৰা নাই ভিডিঅ'টো যেতিয়া ছাৰে মানে এনেকৈ কৈ থাকে তেতিয়া মই বনাই যাওঁ ইন মাই অ'ন ৱৰ্ডছ বিকজ ইট উড হেল্প মি টু ৰিমেম্বাৰ ইট চ' মই কি কৰোঁ ছাপ'জ ছাৰেতো কৈয়ে দিয়ে এখন মানে এইটো GS1ৰ নিউজ হয় এইটো GS একৰ্ডিং টু ডেট আই ইউজ টু মেক নোটছ এণ্ড এপাৰ্ট ফ্ৰম ইট মই যোনবোৰ আপোনাৰ PDF দিছিলে কম্পাইলেশ্যনছবোৰ আছিলে SPMৰ পৰা মই সেইখিনিও ভালকৈ চাইছোঁ বিকজ আৰু এটা বহুত হেল্পফুল এটা মানে আছিলে এনেকৈ কেটেগৰী ৱাইজ ভগাই দিছিলে লাইক 2 stars ফৰ ইম্পৰ্টেণ্ট 3 stars ফৰ ভেৰি ইম্পৰ্টেণ্ট এনেকৈ টাইপত ভগাই দিছিলে চ' যোনবোৰ মানে বেছিকৈ ইম্পৰ্টেণ্ট হয় আই ইউজ টু লাইক read it again and again মই PDFবোৰ কিমানবাৰ পঢ়িছোঁ মোৰ নিজৰ হিচাপ নাই বিকজ আই ইউজ টু ৰিড দ'জ PDFs again and again and again হ'লেও এটা অনুমান লগালে কিমানবাৰ মান ৰিভিজন কৰিছা I have literally no idea because there were so many PDFs ইমানবাৰ মানে অগণনবাৰ ৰিভাইজ কৰিছা মানে এনেকুৱা নহয় যে মই গোটেই এটা টপিক চাইছিলোঁ বাট উইচ এভাৰ আই নিউ যে যেনেকৈ এতিয়া লাষ্ট ইয়াৰ নাৰী শক্তি অধিনিয়ম এইবোৰ বহুত ইম্পৰ্টেণ্ট আছিলে BNSখন আহিছিলে ত' দিছ ৱাৰ ভেৰি ইম্পৰ্টেণ্ট টপিকছ চ' মই এইকেইটাত মানে বহুত ভালকৈ ফ'কাছ কৰি পঢ়িছিলোঁ এণ্ড ইফ আই হেড টু এড ছামথিং মোৰ which was relevant to it সেইটো মই এক্সট্ৰাকৈ নোটছতে হওক বা লেপটপত যেনেকৈ পাৰি তেনেকৈ এড কৰি দিছিলোঁ মই এক্সট্ৰাকৈ আৰু ইন বিটুইন যেনেকৈ কয় মেইনছৰ প্ৰিপেৰেশ্যন প্ৰিলিমছৰ পৰাই ষ্টাৰ্ট কৰিব লাগে তেতিয়া মই ছাপ'জ ডেইলি আই ট্ৰাইড এটলিষ্ট 2-3টা আনচাৰ চ' ডেট আই কেন ৰাইট সেইখিনি সময়ত প্ৰিলিমছৰ টাইমৰ পৰাই লগত মানে প্ৰিলিমছৰ আগৰ পৰাই যেতিয়া প্ৰিপেয়াৰ কৰিছিলোঁ বিকজ সেইখিনি পইণ্টত কিন্তু এটা ফিল হৈছিলে এনচাৰবোৰ ভালকৈ ফৰ্মুলেটে কৰিব পৰা নাই মই বিকজ ইট ৱাজ লেক অফ মে বি ষ্টক অফ নলেজ এট দেট পইণ্ট অফ টাইম বিকজ প্ৰিপেৰেশ্যন চলিহে আছিলে চ' এট দেট পইণ্ট মই মানে তেনেকৈ মেইনছৰ কাৰণে আই ইউজ টু ডু ছাম কাইণ্ড অফ আনচাৰ ৰাইটিং 2টা বা ডেইলি 2 টিল প্ৰিলিমছৰ 2টা কৰোঁ এণ্ড বাকী এইবোৰ যেনেকৈ ক'লোঁ মোৰ প্লেনাৰ আছিলে মই ছাপ'জ এইখিনি টাইম মই এইটো ছাবজেক্ট পঢ়িম এইখিনি টাইম এইটো ছাবজেক্ট পঢ়িম দেন ছাপ'জ কাৰেণ্ট এফেয়াৰ্ছৰ মই ভিডিঅ'ৰ পৰা এইখিনি লিখিম এইবোৰ চব এটা প্লেনৰ হিচাপত মই ফৰ্মুলেট কৰি লৈছিলোঁ এণ্ড ইভিনিংটো ক্লাছেছবোৰ কৰিছিলোঁ অভিয়াছলি ৰেগুলাৰলি তেনেকৈ মই পঢ়িছোঁ আচ্ছা অনলাইন ঘৰত থাকি মানে পসিবল হয় কোনোবাই যদি প্ৰস্তুতি কৰিব বিচাৰিছে অনলাইন এই যদি যেটো টাইম টেবল ক'লে এটো ফলো কৰিলে মানে they can also achieve probably ACS rank 6 or even above but you have to be consistent থাকিব লাগিব because ঘৰত কি হয় you might have your laptop in front of you phone to যে লগত থাকে
ডিষ্ট্ৰেকশ্যনছ আহে notifications আহি থাকে এনেকুৱা ফিল হ'ব 5 মিনিট ইনষ্টাগ্ৰামটো মই এবাৰ স্ক্ৰল কৰিলোঁ কি হ'ব বাট দেট 5 মিনিটছ ইজ গোইং টু বি 50 মিনিটছ এট চাম পইণ্ট এণ্ড আমি গমো নাপাম চ' ফোন ৱাজ এ বিগ ডিষ্ট্ৰেকশ্যন চ' মই কি কৰিছিলোঁ আই ইউজ টু মানে নয়িংলি মই ফোনটো ছাপ'জ 5%লৈকে ইউজ কৰোঁ বেছিকৈ ফোনটো চাৰ্জো নকৰোঁ মই 5% হ'লে অভিয়াছলি আই হেভ টু গিভ ইট অন চাৰ্জ মই বেলেগ এটা ৰুমত গৈ ফোনটো চাৰ্জত দি থৈ আহিছিলোঁ এণ্ড ৰুম লক কৰি পিনে পঢ়ি থাকোঁ ফোন আহিলেও আহিছে যদি মোক কণ্টেক্ট কৰি পোৱা নাই মাক কল কৰিছিলে ইফ ইমাৰ্জেঞ্চি তেনেকৈ মই ফোনটো এজ এ ডিষ্ট্ৰেকশ্যন মানে নিজৰ পৰা দূৰত ৰখাটো অলপ ছেফ হয় মানে কাৰণ কি কিবা নহয় কিবা ইম্পৰ্টেণ্ট বস্তুৱে থাকে আহি পৰে এণ্ড দেন উই গেট ডাইভাৰ্টেড ফ্ৰম দ্য মেইন ষ্ট্ৰীম ভেৰি ইজিলি স্পেচিয়েলি মানে ঘৰত বিকজ ক্লাছৰুমততো মানে আপোনাৰ টিচাৰ থাকে তেখেতক মানে কনষ্টেণ্ট এটা ইণ্টাৰেকশ্যন চলি থাকে ন ঘৰটো সেইটো নাই ঘৰত ইটছ অল অন ইউ ইউ হেভ টু ৰেষ্ট্ৰেইন ইয়ৰ চেল্ফ যদি ঘৰত পঢ়িব লাগিব তেনেহ'লে আমি সেই পৰিৱেশটো নিৰ্মাণ কৰিব পাৰিব লাগিব আচ্ছা তে পৰিৱেশৰ পৰাই মনত পৰিলে তোমাৰ ঘৰত কেনেকৈ তোমাক ছাপোৰ্ট কৰিছিলে ঘৰৰ মানুহসকলে কি ধৰণে তোমাক যদি সহায় কৰিছে এই প্ৰস্তুতিটোত ফাৰ্ষ্ট অফ অল যদি মই ক'ব যাওঁ হাউ মাই ইণ্টাৰেষ্ট টুৱাৰ্ড চিভিল ছাৰ্ভিচেছ গ্ৰিউ এইটো মই ক'ব লাগিব মোৰ পেৰেণ্টছে মোক মানে ফাৰ্ষ্টত সেইটো ষ্টেপ মানে দেখাইছে ছাপ'জ মোৰ মানে পাপা চিন্স য়ং এজ যেতিয়া কিমান আৰু মিডল স্কুল 6-7 মে বি তেতিয়াৰ পৰা মানে যেতিয়া পাপা সদায় এটা পাপাৰ টাইম আছিলে সদায় 6ৰ পৰা 8লৈকে নিউজ চাব হি উইল কাম বেক ফ্ৰম অফিচ আবেলি মানে আহিব দেন নিউজ চাব সেইখিনি সময়তে তেতিয়া অফিচাৰ এনেকৈ টিভিত আহে নিউজত আহে দেন মোক মানে এনেকৈ কয় তুমিও এদিন এনেকুৱা হ'ব লাগিব এণ্ড তেতিয়া সেইখিনি সময়ত আই নিউ চবৰ মাক দেউতাকে ক'ব ডক্টৰ হ'বা ইঞ্জিনিয়াৰ হ'বা কিবা এটা দেখাই দিয়ে আৰু মোক তেনেকৈ মানে পাপাই কৈছিলে তুমি অফিচাৰ হ'ব লাগিব এইটো বোলে তেনেকুৱা টাইপৰ তাৰপিছত সেইটো তেনেকৈ মোৰ এটা মানে কেনেকৈ ক'ম ইম্বাইব আহি গ'ল যে মানে মই মানে এইটো অফক'ৰ্ছ তাৰপিছত and in between exam it's a very mentally straining exam it's such a long journey in between self doubt bula bostu to bahut ahe first of all jetia notification khon ahisile when I saw there is only 235 post it was a sort of mane eta discouragement mane 913 or পৰা 235 it's মানে কিমান এটা গ্যাপ আছে সো তেতিয়া মানে এটা মানে আহিছিলে যে ইমান কম পোষ্ট হ'বনে কি হ'ব এবাৰ এণ্ড মানে তেতিয়া মোৰ মেটাৰ্নেল ছাইড অফ মাই ফেমিলি আৰু মোৰ মা মানে মোক এনেকৈ কৈছে এটা পোষ্টটো আছে ক'ৰবাত সেই এজন হ'লেতো কোনোবাই পাব তুমি কিয় ভাবিছা তুমিও সেই এজন হ'ব পাৰা এণ্ড আই ৱাজ লাইক সেইটোতো হয়ে বাৰু সেইটো এটা ইনিচিয়েল মমেণ্টত সেইটো ফিল হৈছিলে যে ইমান কম পোষ্ট বাট সেইটো আই অভাৰকেম ইট মানে গমেই পাইছোঁ কোনোবাই ACS যিমানকেইটা আছিলে সেইখিনি কোনোবাইতো পাব বা APS যিমানখিনি আছে কোনোবাইতো পাব চ' সেইটো এটা ছেল্ফ ডাউট আহে এণ্ড ছেল্ফ ডাউটৰ কাৰণে মোৰ ফেমিলি মোক বহুত ছাপোৰ্ট কৰিছে কয় যে ঠিক আছে তুমি ভালকৈ প্ৰিপেয়াৰ কৰা তুমি নিজৰ পৰা পূৰা ট্ৰাই কৰা পূৰা তুমি মানে 100% দিয়া ইন কেছ যদি নহয় এট দি এণ্ড অফ দ্য ডে বেছি তেনেকৈ মানে নিজকে মানে দুৰ্বল হৈ নাযাবা তুমি আকৌ মানে এবাৰ এপিয়াৰ কৰি দিবা আৰু মানে এপিয়াৰ হ'বা একো ডাঙৰ কথা নহয় বহুতে এবাৰতে বা দুবাৰতে এনেও নাপায় চ' সেইটো মোক মানে ফেমিলিৰ পৰা মেণ্টেলি মানে এটা বহুত ছাপোৰ্ট দিছে যে ঠিক আছে ইফ ইট ডাজন্ট ৱৰ্ক দিছ টাইম ইউ কেন গ' ফৰ নেক্সট টাইম চ' সেইটো এটা আছিলে তেনেকুৱাকৈ মানে আগবাঢ়ি গৈছিল আৰু ফাইনেলি আজি সফল হ'বলৈ সক্ষম হ'লা আচ্ছা যদি আমি কথা পাতোঁ যে তোমাৰ বেচেলাৰ্ছৰ পিছত তুমি মাষ্টাৰ্ছ কৰিলা তাৰে পিছত তুমি APSC ফাৰ্ষ্ট এটেম্প দিলা আজি ছেকেণ্ড এটেম্প দিলা এই গোটেই বাটটোত কি ধৰণৰ সংগ্ৰামৰ সন্মুখীন হৈছিলা তুমি Yes, first of all, তেনেকৈ যদি মোৰ এটাই আছিলে it was more of mental struggle. Mental struggle মানে? Mental struggle, it was in 2020, 1 December, my father passed away. Okay. Yes. আৰু মই ঘৰত সকলোতকৈ ডাঙৰ মোৰ ভাইটি আছে ভণ্টি আছে ভাইটি he is in class 8 and ভণ্টি she is doing bachelor's. So at that point of time, that is a very devastating moment. মানে as a family. You were very young. Yeah, very young. I was maybe 20, barely 20 at that point of time. And my siblings were aru bisi younger. Bhaiti, he was hardly 8 years old. Okay. Yes. So hekhini point ot aru mor ma mane kenukwa asile she was always dependent on my father. Mane any time aru mane keneke kom mane papa mane hoday lagiboy mane tenukwa type or she was always supported by her husband jikunu khetrot she never had to do anything by herself mane iman care loisile papai so suddenly jetia manhujon nai so it is such a keneke kom mane it was a very hard time for our family
সেইখিনি পইণ্টত মোৰ পাপা যিহেতু মানে গভৰ্ণমেণ্ট এমপ্লয়ী আছিলে উই কেন এভেল পেঞ্চন চ' সেইটোৰ কাৰণে ফাৰ্ষ্ট অফ অল বেচিক যোনখন আপোনাৰ ডেথ চাৰ্টিফিকেট ইভেন ডেথ চাৰ্টিফিকেটখন উলিয়াবৰ কাৰণে মোৰ ইমান প্ৰব্লেম হৈছিলে when I came to know যে এখন চিম্পল ডেথ চাৰ্টিফিকেট উলিয়াব লাগিলে ইমান এটা প্ৰব্লেম হয় মই তেতিয়াই গম পাইছোঁ যে ইন দ্য কামিং টাইম কিমান আৰু প্ৰব্লেম ফেচ হ'ব বহুত চ' যেতিয়া মই ফাৰ্ষ্টৰ পৰা মানে এখন ছিংগল ডকুমেণ্ট ওলাবৰ কাৰণে ইমান প্ৰব্লেম ফেচ কৰিছোঁ সেইখিনি সময়ত মানে ইভেন দ্য ৱাজ গোয়িং ছ' মাছ মেণ্টেলি আই হেড টু কেপ ইট এছাইড কিপ ইট এছাইড বিকজ নহ'লে কামটো নহ'বই চ' সেইখিনি পইণ্টত মোৰ বহুত মেণ্টেলি এইটোৰ কাৰণে ষ্ট্ৰাগল হৈছিলে বাৰু বাট দেন এগেইন অলছ' এটা মানে এটা কেনেকৈ ক'ম এনকাৰেজমেণ্টো পাইছিলোঁ যে নাও আই হেভ টু ডু ছামথিং এনি ৱে তেতিয়া মানে টিল 20 I was like মই কিবা কৰিম মানে প্ৰেজেণ্ট টেন্সত আই ইউজ টু টক বাট তেতিয়া মানে এতিয়াই কৰিব লাগিব ইফ আই হেভ টু ডু ছামথিং বিকজ আই এম দ্য ওল্ডেষ্ট ওৱান টাইম ইজ নাও এটা মানে চেন্স অফ ৰেছপনচিবিলিটি প্ৰেছাৰ তেনেকৈ মোক এক্সট্ৰাকৈ প্ৰেছাৰ দিয়া নাই যে আজি ইউ হেভ টু ফাইণ্ড আ জব মানে কালিলৈকে ইউ হেভ টু জইন ছামৱেৰ বাট এটা নিজৰ পৰা মানে ইনাৰ চেল্ফে কৈছে যে ইউ হেভ টু টেক দ্য ৰেছপনচিবিলিটি এনি ৱে চ' সেইখিনি সময়ত ইভেন দো আই ৱাজ ফেচিং ছ' মাছ মেণ্টেলি বাট এট দ্য ছেম টাইম ইট gave me kind of an inspiration or encouragement যে you have to do it now so hetu eta asile you took charge of the time and probably what I observe from here now ki hei je obhiggota to tomar by experience to that made you a much stronger individual yes of and course that probably imbibed that mental resilience which is required to surpass such competition such competitive examinations তুমি ভাবানে সেই অভিজ্ঞতাটোৱে তোমাক আৰু আজি মানে শক্তিশালী বা তোমাক আজি আত্মবল দিছে যাৰ মাধ্যমেৰে তুমি APSCত চাগে কাৰণ কি বহুত ছাত্ৰ ছাত্ৰীয়ে কয় যে APSC স্যাৰ এক বছৰ পঢ়িব লাগে প্ৰিলিমছ মেইনছ ইণ্টাৰভিউ ৰিজাল্ট আহলে এবছৰ বহি থকাটোৱে এটা বহুত ডাঙৰ এটা কষ্টৰ বস্তু বুলি তেওঁলোকে উজাগৰ কৰে আৰু তুমি কাৰণ কি সেই ধৰণৰ কষ্ট আগতেও কৰি আহিছা কিজানি তুমি আৰু বেটাৰ এইটো বস্তু মানে টেকল কৰিবলৈ পাৰিছা নহয় জানো হয় সেইখিনি মোক বহুত এটা মেণ্টেলি ষ্ট্ৰং কৰি দিছে মানে বহুত এতিয়া মানে আই ফিল লাইক কিছুমান বস্তুত আগতে ছাপ'জ যেতিয়া আই ষ্টাৰ্টেড গোয়িং থ্ৰু অফিচেছ ফৰ আ ছিংগল পেপাৰ তেতিয়া মানে মানুহজনৰ লগত ছাপ'জ এজন এমপ্লয়ী আছে বা মোৰ ফ্ৰণ্টত এজন অফিচাৰ আছে কথা ক'ব এটা ৰিজাৰ্ভেশ্যন এটা ফিল হয় যে কেনেকৈ ষ্টাৰ্ট কৰোঁ বাট এতিয়া সেইটো মানে এটা ফিল নহয় বাট এতিয়া এনেকুৱা ফিল হয় যে ইফ এনি কাইণ্ড অফ হাৰ্ডেল ইন ফিউচাৰ আহেও আই উইল বি এবল টু হেণ্ডেল চ' সেইটো এটা মোৰ ফিলিং হয় ৰাইট আচ্ছা এতিয়া চিভিল ছাৰ্ভিচৰ এক্সামটোৰ বিষয়ে তিনিটা পৰ্যায় প্ৰিলিমছ মেইনছ এণ্ড ইণ্টাৰভিউ প্ৰিলিমছৰ বিষয়টো ক'লাই যে CSAT was a very big thing but how did you tackle that মানে CSATৰ কাৰণে কি কৰিছিলা ক্লাছেছ কৰিছিলা অকল আমাৰ SPM ৰ নে something else also Okay, classes helped me a lot. CSAT যোনবোৰ SPM পৰা মই ক্লাছেছ লৈছিলোঁ it helped me a lot because আৰু অনলাইন হ'লে এইটো এটা সুবিধা হয় ন যে আপুনি এটা কিবা বুজি নাপালে you can rewind it in many times you want. So মই সেইটো কৰিছিলোঁ suppose কোৱান্টিটেটিভ ৰিজনিং আৰু কম্প্ৰিহেনশ্যন পাৰ্ট ইমান এটা মই ডিফিকাল্টি ফেচ কৰা নাছিলোঁ বা যোনখিনি একদম মেথছৰ ছাম পাৰ্টটো মোৰ বহুত এটা প্ৰব্লেম ফিল হৈছিলে চ' আই ইউজ টু প্ৰেক্টিছ ইট এগেইন এণ্ড এগেইন সেইটো এটা কৰিছিলোঁ মই CSATৰ বাৰে প্ৰেক্টিছ কৰিছিলোঁ বিকজ আপাৰ্ট ফ্ৰম প্ৰেক্টিচিং আৰু কি অল্টাৰনেটিভ আছে বিকজ ইটছ মেথছ প্ৰেক্টিছে কৰিব লাগিব আচ্ছা তেনেকুৱা আৰু PYQsবোৰতো অবভিয়াছলি কৰিছিলোঁ ইভেন ফৰ UPSC PYQsবোৰো কৰিছিলোঁ মই UPSCৰ পৰা শিকিবলৈ চেষ্টা কৰিছিলোঁ ৰাইট that is how as prelims-or পিছত mains-ot I believe that passing out from DU Cotton has helped you in your answer writing skill already. Yes. Right? My background, which was in humanities or sociology, we had to write very long answers, very elaborate answers. Back in colleges, I used to write 12 pages for a single answer. So it helped me a lot with my writing skills. Also, I could write elaborately suppose in a flow, not like my eta paragraph kiba ta bujaise next paragraph kiba ta bujaise, so that helped me a lot. You can make coherence out of it was all connected tenuka type. So hetu moi I believe my bachelor's degree and my master's degree je no bahut help korise. But then still APSC jodi mains or prokriya to sound 3 days back to back and each day you write 2 papers. Yeah. So was that tough for you? Of course that was tough. It was very tough.
And it might sound as an excuse, but মোৰ য'ত মানে চেণ্টাৰ পৰিছিলে, I was at the একদম লাষ্টৰ corner side. There was no fan above. And those days it was heat wave. কোনখন স্কুল আছিলে মোৰ Guwahati College. Guwahati College. Yeah, infrastructure was poor. মানে মোৰ literally ওপৰত ফেনে নাই. আৰু জুলাই মাহত and it was heat wave during those days. So এটা কি হৈছিলে, my hands were used to get sweaty. But যেতিয়া sweaty হয়, you cannot hold the pen firmly, no? মানে হাতখন slip কৰিবই. So হেতুক মোৰ বহুত মানে problem হৈছিলে first of all. তাৰপিছত আৰু এটাটো গৰম. কেনেকৈ ট্যাকল কৰিলা হেতু বস্তু? There was no way tackling. I used to মানে ৰুমাল লৈ napkin লৈ used to মানে যিমান পাৰো rub my hands মানে তাৰপিছত তেনেকৈ লিখিছো যিমান পাৰো আৰু এটা পইণ্ট সেইখিনি সময়ত গৰম লাগিছে ঠাণ্ডা লাগিছে সেইখিনি ফিলে নহ'লে because I was in that kind of mentality. I have to finish this paper in this like time slot. So সেইখিনি সময়ত মানে গৰম ঠাণ্ডা যদিও ফিল হৈ আছে ইমান এটা intense levelত, I used to like make myself not feel it. এটা mental race of থাকা যায়, right? Yeah. তাৰপিছত আৰু হেৰি back to back also it's very hectic because আপুনি ৰেষ্ট ল'বলৈ সময় নাই. There is no gap. Yeah. তাৰপিছত ঘৰ গৈ কেতিয়াবা ভাবো অকণমান মানে ৰেষ্ট লৈ লওঁ, শুই যাওঁ. Out of anxiety, next paper খন কি হ'ব টোপনিও নাহে. So 3 days without sleep and also মানে ভালকে খাবলৈও মন নাযায়. Without proper food, nutrition and that too in that kind of weather was really tough. Still, finally you made it. আচ্ছা এটা কথা যদি সুধো যে did you complete all the papers, all the questions, ne did you also leave some of them? Yes, I had to leave one. I remember it very clearly. There was a question a paper apunar history part asile. There was this question. GS1 there was this question, elaborate or briefly write about partition with reference to current novel. Okay. হেতু মই লাষ্টলৈকে থৈ দিছিলোঁ. I thought if I could remember something, মই তেতিয়া কিবা হ'লেও maybe like a half a page লিখি থৈ আহিব পাৰিম, but I could not. So এটা প্ৰশ্ন এৰিছোঁ. And rest of the papers? নাই, I tried completing. So you have completed all the papers? Maybe এনেকুৱা নহয় যে I knew answers to all of it, মানে গোটেইখিনি একদম thoroughly, but yeah, almost if I didn't know, তথাপিও কিছুমানটো you made some valid points. Yeah, valid points. এনেকুৱা নহয় যে I just irrelevant points লিখি পেলাই মই আহিছোঁ, তেনেকুৱা নহয়, but I did my best আৰু যিমানখিনি পাৰো. GS4 খন বহুত দীঘলীয়া পেপাৰ বুলি কোৱা হয়, ethics, integrity and aptitude. Did you complete that all 20 questions? Yeah, I completed. মানে আৰু এবাৰ বহুত জম্বলকে দিছে. 10 markers বহুত উল্টা পুল্টাকে দিছিলে, মিক্সড আছিলে. চ' যেতিয়া দেখিলোঁ এনেকৈ লিখি গ'লে মোৰ দিগদাৰ হ'ব. চ' I sorted out ফাৰ্ষ্টত মই দীঘলীয়াবোৰ আগে লিখিম, দেন ছুটিবোৰ পিছত লিখিম. 15 markers. Yeah. তাৰপিছত মই তেনেকৈ I completed my paper. তথাপিও কিছুমান আনচাৰ because of shortage of time একদম appropriate to the mark হোৱা নাছিলে as far মানে মোৰ কাৰণে, but still I tried to complete it because মই জানো লিখি আহিবই লাগিব, and সত্যজিৎ ছাৰো কৈ থাকে never leave a question. So I gave my best আৰু সেইখিনি টাইমত. Really worked for you, I guess, because finally getting ACS rank 6 itself says ki mains to bhal number ahiboi lagibo, logote interview to bhal number ahiboi lagibo. Acha, by the way, how was your interview experience? Interview kiman ahisile marks? More 122. Wow, 122 is a very high marks, I would say. 122. So 122 pabole ki, how did it go like? Mane ki hoisile nakhon? Another interesting fact, it was my very first job interview. I have never appeared for a job interview in my entire life because I'm fresh out of college at that point of time. তাৰপিছত first of all, obviously মোৰ দুটা মানে মই ভাবিছোঁ দুটা it could hamper my interview was what if I'm not confident enough. It was more about confidence, not আপুনি কিমান তাত গৈ কিনে নিজকে confident হিচাপে এজন candidate হিচাপে দেখুৱাব পাৰে. আৰু second of all, I tend to talk fast. So মই নিজকে বুজাইছোঁ লাহে লাহে কথা ক'ব লাগিব, নহ'লে দিগদাৰ হৈ যাব তাতে. তো মই কি কৰিছিলোঁ ঘৰত I used to ring up my sister. মোৰ ভণ্টিক মানে কওঁ তই শুনি থাকিবি হা, তই এনেই কিবা এটা কনভাৰচেশ্যন ষ্টাৰ্ট কৰোঁ, মই লাহে লাহে কথা ক'ব ষ্টাৰ্ট কৰিম, লাহে লাহে কথা ক'ব ট্ৰাই কৰিম. দেন তেনেকৈ মই ভণ্টিৰ লগত লাহে লাহে কথা কোৱাটো প্ৰেক্টিছ কৰিছোঁ. এণ্ড দেন কামিং টু কনফিডেঞ্চ, মই যেতিয়া মক ইণ্টাৰভিউবোৰ মানে দিব ষ্টাৰ্ট কৰিছিলোঁ, ইট হেল্প মি আ লট.
when I still remember যেতিয়া মই মোৰ ফাৰ্ষ্ট মক ইণ্টাৰভিউটো দিছোঁ যোনটো এটা চেন্স অফ কনফিডেন্স গেইন হৈছে যে নাই ইভেন দো দেৰ লাইক দিছ পেনেল মেম্বাৰ্ছ মই তথাপিও এটা কনফিডেণ্ট হয় মোৰ গোটেইখিনি আনচাৰ ন' মেটাৰ মই গোটেইখিনি পাৰিছোঁ নোৱাৰিছোঁ বাট এটলিষ্ট আই ৱাজ কনফিডেণ্ট in front of them সেইখিনি যেতিয়া মোৰ এটা কনফিডেন্স গেইন হৈছে আই ৱাজ লাইক ঠিক আছে যি হ'ব হ'ব দেখা যাব মই যিমান পাৰোঁ ভালকৈ এক্সাম মানে ইণ্টাৰভিউটো মই দি আহিম এণ্ড ষ্টিল যিমান নিজক বুজালেও when you are there on scene you feel scared right and যেতিয়া হেৰি আপোনাক লৈ যায় ভিতৰলৈ বাহিৰত মোক বাৰে বাৰে কৈ আছে আপুনি বহক there was a chair মই কৈছোঁ নাই থেংক ইউ মই থিয় হৈ ঠিক আছে বিকজ আই ৱাজ গেটিং আ বিট পেনিক হৈ আছিলোঁ মই তাৰপিছত ইণ্টাৰভিউ হলত সোমালোঁ মই আই গ্ৰিটেড এভৰিৱান এতিয়া মোক বহিব দিলে দেন জেনেৰিক যোনখিনি ইণ্ট্ৰডাকশ্যন দিব ক'লে বাট এটা আই ডোণ্ট ন' ইফ ইট ৱাজ আ tactic or they do it generally I was stopped many times suppose moi kolu my name is Mridusmita Ray I'm from Guwahati oh acha Guwahati oh Dudnoi they kept on doing it throughout my whole introduction part I don't know what that was maybe it was a thing to see and I had to repeat that's why every part of my answer tenukwa asile তাৰপিছত মোক সুধিলে মানে মোৰ গ্ৰেজুৱেশ্যন কিহত কৰিছোঁ কিহত কৰা নাই দেন দে আস্ক মি এবাউট ছ'চিয়লজি মানে ছ'চিয়লজিকেল পাৰ্চপেক্টিভেৰে মোক কিছুমান বস্তু বুজাব দিলে সেইখিনি পইণ্টতো মানে এটা ভয় এটা ফিল হয় নাৰ্ভাছনেছ এটা ফিল হৈ আছিলে মোৰ তাৰপিছত মোক ক'লে ঠিক আছে তুমি এক কাম কৰা তুমি মোক 15টা আছামিজ কমিউনিটিৰ বিষয়ে নাম কোৱা আই ষ্টাৰ্টেড কাউণ্টিং 1 2 3 কৈ গৈ আছোঁ মই দেন 9th ৰখি গ'লোঁ আই কুড ৰিকল এনি অফ ইট ইভেন দো দিছ ইজ ভেৰি চিম্পল ন আপুনি কিমানকেইটা কমিউনিটি মুখস্থ কৰিয়ে যায় ষ্টিল সেইখিনি পইণ্টত মই নাৰ্ভাছনেছত মানে কাৰণে মই 9th ৰখি গ'লোঁ আই কুড কমপ্লিট দ্য ৰেষ্ট তাৰপিছত মোক নিজে বোলে হ'ব দিয়া কিমান আছে আৰু তুমি ভয় খাইছা চাগে অকণমান তাৰপিছত ন' আই এম ফাইন এনেকৈ কৈ পেলাই এতিয়া সেইখিনি পইণ্টত ভাবিলোঁ ভয় খাই লাভ নাই তো তেতিয়া মই মানে আই কাম মাই চেল্ফ ডাউন বাকী আনচাৰ্ছবোৰ যেনেকৈ মোক সুধিছিলে মই তেনেকৈ আনচাৰ দিবলৈ ট্ৰাই কৰিছোঁ ইন বিটুইন এটা দুটা পাৰাও নাই ক'বলৈ মোক ডাইৰেক্টলি কৈ দিছোঁ আই এম নট এবল টু ৰিকল এট দি মুমেণ্ট বাট তেনেকুৱা টাইপৰ বাট অভাৰঅল মাই ইণ্টাৰভিউ এক্সপিৰিয়েঞ্চ ৱাজ গুড আৰু এনেকুৱা নক'ম যে একদম বহুত ভাল হৈছিলে আৰু এভাৰেজ বিয়ণ্ড এভাৰেজ বুলি মই ষ্ট্ৰিক্ট বৰ্ড নাছিলে কৰ্ডিয়েল আছিল ন বৰ্ডখন কৰ্ডিয়েল আছিলে বাট এট এ পইণ্ট ষ্ট্ৰিক্টনেছো দেখাইছে like as example teneke muk directly ekku mention kora nai but the straight face they used to make and whenever I used to suppose kiba ta answer korilu they used to question as if menuka lagisile am I answering it wrong but I was thike answer korisu but look at us yeah straight asile not all of the members like chairman sir aru kakhot mema joni asile mema but it was overall it was I was happy with my interview আৰু তেনেকৈ যেতিয়া উলিয়াই আহিলে I was like sigh of relief মানে এনেকুৱা লাগিছে ডাঙৰ এটা চেষ্টৰ পৰা বোল্ডাৰ এটা মানে থৈ দিছে চাইডৰ বাছ সকাহ পাইছে and finally 5 ডিসেম্বৰটো কি হ'ল ইতিমধ্যে কলাই আমাক আচ্ছা আজি এতিয়া তোমালোকৰ জয়নিংটো এতিয়া 3 তাৰিখৰ পৰা দিছে হ'বগে ইয়াতে বহি তোমাৰ কি পৰিকল্পনা আগলৈকে because ACS rank 6 a point proven but going forward you probably have bigger responsibilities to handle first posting itself will be as assistant commissioner of a district right so what are your dreams and aspirations going forward for Assam for now excitement ase logote anticipation ase ki hobo ki no hobo kenukwa type or job it's ami eta tip of the iceberg level at eta bostu dekhisu it works like that but underneath exactly kiman elaborate hoy bostu bur kiman difficult ami man najano dekhisu ejon ACS officer eneke ahise APS officer those YouTube videos we all see hebure dekhe jatke je so much goes inside man kam thake hebur man bhalke to eteleke কমে পোৱা নাই so it is more of like anticipation এতিয়া গৈ কিনে কেনেকুৱা কি হ'ব কেনেকৈ নিজকে এইখিনি বস্তু কেৰি কৰিব পাৰিম so এইখিনি পইণ্টত I just মানে নিজৰ পুৰা বেষ্ট দিম obviously I will work hard আৰু যিমান পাৰোঁ efficient আৰু rational officer হ'ব ট্ৰাই কৰিম মই যিমান পাৰোঁ যিহেতু we will be civil servant মানুহখিনি যাতে একদম কষ্ট নিদিয়াকৈ ইহঁতৰ গোটেই কামখিনি হৈ যায়
বেছি ৰাইট দিছ বিউৰো মই নিজে ফেচ কৰিছোঁ বিউৰোক্ৰেটিক যোনটো এটা পেপাৰ ৱৰ্কছ এণ্ড এভৰিথিং বহুত ডিফিকাল্ট হয় বাট সেইখিনি সময়ত যদিও ডিজিটেলাইজেশ্যন আছিলে এতিয়া বেছিকৈ হৈছে সেইটোক লৈ চ' এতিয়া মেবি সেই বস্তুটো মানুহখিনি এনেও কমকৈ ফেচ কৰে এতিয়াও যিহেতু আই হেভ টু ডু দ্য ৱৰ্কছ ঘৰত যিমানখিনি অফিচিয়েল কাম থাকে এতিয়াও কৰোঁ এতিয়া অকণমান কম হৈছে চ' আই ৱান্ট টু বি দেট কাইণ্ড অফ অফিচাৰ যেতিয়া মই নিজে ফেচ কৰিছোঁ সেইজন অফিচাৰে মোক হেল্প কৰিছে There were so many incidences য'ত মানে মই directly গৈ কিনে as an officer block কৰিবলগীয়া হৈছে because other employees weren't much of help. So I want to be that kind of officer who helps the people. So that's really nice of you. And we really wish you the best for that as well. Your word of advice for aspirants who are going to attempt the exam next year or probably even after. কি ক'বা মানে because your preparation has shown কি ধৰণে অনলাইন থাকিও তুমি পঢ়িব পাৰা you can crack the examination even though all those struggles and everything it all makes it count when you finally achieve that rank final word of advice for someone who's going to attempt it next. So for the upcoming aspirants I would just say ki believe in yourself and there will be some sort of self doubt in between enukwa lagibo je moi parim ne nai but it's all in the head একো ইমান তেনেকুৱা ভাবিবলগীয়া নাই জাষ্ট ৱৰ্ক হাৰ্ড যিমান পাৰা কনচিষ্টেঞ্চি মেইনটেইন কৰিবা ডিটাৰমিনেশ্যন ৰাখিবা আৰু যি লিমিট ইয়ৰ চ'ৰ্চেছ বাট যোনখিনি পঢ়িছা ভালকৈ পঢ়ি উইথ ভালকৈ তেনেকৈ এক্সামটো দিলে আই থিংক এভৰি ওৱান কেন ক্লিয়াৰ দিছ এক্সাম থেংক ইউ গতিকে মৃদুস্মিতাৰ যাত্ৰাৰে আপোনালোকে দেখা পালে যে মানসিক স্থিৰতা আৰু নিজৰ অধ্যয়নৰ শক্তিত কি ধৰণে আপোনালোকে প্ৰথম এটেম্পটত যদি উত্তীৰ্ণ হ'ব নোৱাৰিলেও প্ৰিলিমছত ফেইল হৈও নেক্সট ভেৰি এটেম্পটত ACS ৰেংক 6ৰ নিচিনা এটা ভাল ৰেংক অৰ্জন কৰিবলৈ সক্ষম হ'ব পাৰে গতিকে আপোনালোকেও বিশ্বাস কৰিব নিজৰ ওপৰত আৰু অধ্যয়ন কৰি যাওক কষ্ট কৰি যাওক এণ্ড ডেফিনেটলি এদিন এটা সফল বিষয়া হৈ আপোনালোকে ওলাই আহিব আজিৰ অধ্যায়টোত ইমানেই আছিলে আৰু আকৌ এবাৰ লগ পাম কেতিয়াবালৈ থেংক ইউ